নমস্কাৰ, ষ্টাডিয়ান নিউজ অসমত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি DHS DME DHS FW আয়ুষ এই বিভাগসমূহৰ আহিবলগীয়া পৰীক্ষাৰ কাৰণে ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰৰ ওপৰত কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ আলোচনা কৰিম। আগৰ ভিডিঅ'ৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, চাই ল'ব। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, নতুন ভিডিঅ' চাবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব। এতিয়া আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। নম্বৰ ওৱান, হাউ মেনি ক্লাছিকেল ডেন্স ফৰ্ম এক্সিষ্ট ইন ইণ্ডিয়া, অৰ্থাৎ ভাৰতত কিমানটা শাস্ত্ৰীয় নৃত্য ৰূপ আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল D8। ভাৰতত 8টা শাস্ত্ৰীয় নৃত্য ৰূপ আছে আৰু এইকেইটা হ'ল ভাৰতনাট্যম, কথক, কথাকালী, কুচিপুৰি, ওড়িশী, মণিপুৰী, মোহিনীয়াট্টম আৰু সত্ৰীয়। নেক্সট কুৱেশ্যনটো হ'ল মাণ্ডো ইজ এ পপুলাৰ ডেন্স ফৰ্ম অফ হুইচ ইণ্ডিয়ান ষ্টেট, অৰ্থাৎ মাণ্ডো কোনখন ভাৰতীয় ৰাজ্যৰ এটা জনপ্ৰিয় নৃত্য। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, গোৱা। মাণ্ডো হৈছে গোৱাৰ এক জনপ্ৰিয় নৃত্য। নেক্সট কুৱেশ্যনটো হ'ল ঘুমাৰ ইজ দ্য ফক ডেন্স অফ হুইচ ইণ্ডিয়ান ষ্টেট, অৰ্থাৎ ঘুমাৰ কোনখন ভাৰতীয় ৰাজ্যৰ লোকনৃত্য। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, ৰাজস্থান। ঘুমাৰ হৈছে ৰাজস্থানৰ লোকনৃত্য। নেক্সট কুৱেশ্যনটো হৈছে গ্ৰহৱালী ইজ দ্য ফক ডেন্স অফ হুইচ ইণ্ডিয়ান ষ্টেট, অৰ্থাৎ গ্ৰহৱালী কোনখন ভাৰতীয় ৰাজ্যৰ লোকনৃত্যৰ ৰূপ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, উত্তৰাখণ্ড। গ্ৰহৱালী হৈছে উত্তৰাখণ্ড ৰাজ্যৰ লোকনৃত্যৰ ৰূপ। নেক্সট কুৱেশ্যনটো হ'ল হুইচ লেংগুৱেজ ইজ স্পকেন বাই দ্য পিপল অফ লক্ষদ্বীপ, অৰ্থাৎ লক্ষদ্বীপৰ মানুহে কোনটো ভাষা কয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ, মালায়ালম। লক্ষদ্বীপৰ মানুহে মালায়ালম ভাষা কয়। নেক্সট কুৱেশ্যনটো হৈছে দ্য মষ্ট পপুলাৰ ফেষ্টিভেল ইন তামিলনাডু ইজ, অৰ্থাৎ তামিলনাডুৰ আটাইতকৈ জনপ্ৰিয় উৎসৱ হৈছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, পোংগাল। পোংগাল হৈছে তামিলনাডুৰ আটাইতকৈ জনপ্ৰিয় উৎসৱ। কুৱেশ্যন নম্বৰ 7, পাপেটি ইজ দ্য ফেষ্টিভেল অফ, পাপেটি হৈছে কাৰ উৎসৱ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এ, পাৰ্চী। পাপেটি হৈছে পাৰ্চীসকলৰ উৎসৱ। কুৱেশ্যন নম্বৰ 8, জাল্লিকাট্টু ইজ এছ'চিয়েট উইথ হুইচ ইণ্ডিয়ান ফেষ্টিভেল, অৰ্থাৎ জাল্লিকাট্টু কোনটো ভাৰতীয় উৎসৱৰ সৈতে জড়িত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, পোংগাল। জাল্লিকাট্টু পোংগলৰ সৈতে জড়িত। নেক্সট কুৱেশ্যনটো হ'ল ৱাট ডু দ্য পেইণ্টিংছ অফ অজন্তা ডিপিক্স, অৰ্থাৎ অজন্তা চিত্ৰসমূহে কি দেখুৱায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি, জাকাটা টেইলছ। অজন্তা চিত্ৰসমূহে জাকাটা টেইলছক দেখুৱায়। নেক্সট কুৱেশ্যনটো হ'ল হু ৱাজ দ্য পেইণ্টাৰ অফ দ্য ফেমাছ পেইণ্টিং কল ভাৰত মাতা, অৰ্থাৎ ভাৰত মাতা নামৰ বিখ্যাত চিত্ৰকলাৰ চিত্ৰকাৰ কোন আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বি, অৱনীন্দ্ৰনাথ ঠাকুৰ। অৱনীন্দ্ৰনাথ ঠাকুৰ আছিল ভাৰত মাতা নামৰ বিখ্যাত চিত্ৰকলাৰ চিত্ৰকাৰ। কুৱেশ্যন নম্বৰ 11, হু পেইণ্টেড দ্য মাষ্টাৰপিচ হামছা দময়ন্তী, অৰ্থাৎ হামছা দময়ন্তী নামৰ শ্ৰেষ্ঠ নিদৰ্শন কোনে অংকন কৰিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, ৰাজা ৰবি বৰ্মা। ৰাজা ৰবি বৰ্মাই হামছা দময়ন্তী নামৰ শ্ৰেষ্ঠ নিদৰ্শন অংকন কৰিছিল। নেক্সট কুৱেশ্যনটো হ'ল হুইচ ইজ দ্য ফাৰ্ষ্ট কালাৰ মুভি প্ৰডিউচড ইন ইণ্ডিয়া, অৰ্থাৎ ভাৰতত প্ৰযোজিত প্ৰথম ৰঙীন চলচ্চিত্ৰ কোনখন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, কিষণ কন্যা। কিষণ কন্যা হ'ল ভাৰতত প্ৰযোজিত প্ৰথম ৰঙীন চলচ্চিত্ৰ। কুৱেশ্যন নম্বৰ 13, হুইচ ইজ দ্য ফাৰ্ষ্ট টকি ফিচাৰ ফিল্ম ইন অফ ইণ্ডিয়া, অৰ্থাৎ ভাৰতৰ প্ৰথম টকি ফিচাৰ ফিল্ম কোনখন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, আলমাৰা। আলমাৰা হৈছে ভাৰতৰ প্ৰথম টকি ফিচাৰ ফিল্ম। কুৱেশ্যন নম্বৰ 14, হুইচ ইজ দ্য মষ্ট এনচিয়েণ্ট মিউজিকেল ইনষ্ট্ৰুমেণ্ট অফ ইণ্ডিয়া, অৰ্থাৎ ভাৰতৰ আটাইতকৈ প্ৰাচীন বাদ্যযন্ত্ৰ কোনটো। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, বীণা। বীণা হৈছে ভাৰতৰ আটাইতকৈ প্ৰাচীন বাদ্যযন্ত্ৰ। নেক্সট কুৱেশ্যনটো হ'ল মল্লিকা চাৰাভা ইজ এছ'চিয়েট উইথ হুইচ অফ দ্য ফলোয়িং, অৰ্থাৎ মল্লিকা চাৰাভাই নিম্নলিখিত কোনটোৰ সৈতে সম্পৰ্কিত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, ক্লাছিকেল ডেন্স। মল্লিকা চাৰাভাই ক্লাছিকেল ডেন্সৰ সৈতে জড়িত। কুৱেশ্যন নম্বৰ 16, দ্য নেশ্যনেল স্কুল অফ ড্ৰামা ইজ চিটুৱেটেড ইন হুইচ অফ দ্য ফলোয়িং চিটিজ, অৰ্থাৎ নেশ্যনেল স্কুল অফ ড্ৰামা নিম্নলিখিত কোনখন চহৰত অৱস্থিত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বি, দিল্লী। অৰ্থাৎ নেশ্যনেল স্কুল অফ ড্ৰামা নিউ দিল্লীত অৱস্থিত। নেক্সট কুৱেশ্যনটো হ'ল হুইচ অফ দ্য ফলোয়িং ফক ডেন্সেছ ইজ এছ'চিয়েট উইথ ৰাজস্থান, অৰ্থাৎ নিম্নলিখিত কোনটো লোকনৃত্য ৰাজস্থানৰ সৈতে সম্পৰ্কিত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, চুইচিনী। চুইচিনী হৈছে ৰাজস্থানৰ এক লোকনৃত্য। নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ষ্টেটছ ইজ নটংকী এ ফক ডেন্স, অৰ্থাৎ নিম্নলিখিত কোনখন ৰাজ্যত নটংকী এটা লোকনৃত্য। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, উত্তৰ প্ৰদেশ। নটংকী হৈছে উত্তৰ প্ৰদেশৰ এক লোকনৃত্য। কুৱেশ্যন নম্বৰ 20, গুৰু গোপীনাথ ৱাজ এন এক্সপ'নেণ্ট অফ, অৰ্থাৎ গুৰু গোপীনাথ এজন প্ৰবক্তা আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, কথকলি। গুৰু গোপীনাথ কথকলিৰ এজন প্ৰবক্তা আছিল। নেক্সট কুৱেশ্যনটো হৈছে উইথ হুইচ অফ দ্য ফলোয়িং ৱাজ সত্যজিত ৰায় এছ'চিয়েটেড, অৰ্থাৎ নিম্নলিখিত কোনটোৰ সৈতে সত্যজিত ৰায় জড়িত আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দি, ডাইৰেকশ্যন অফ ফিল্ম। সত্যজিত ৰায় ছবি নিৰ্মাণৰ সৈতে জড়িত আছিল। নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য নেম অফ দ্য ফেমাছ ফক ড্ৰামা অফ ভিলছ,
অর্থাৎ ভিলসর বিখ্যাত লোকনাটকর নাম কি? ইয়ার উদ্দত্ত হব এ গাভারি। গাভারি হয়েছে ভিলসর বিখ্যাত লোকনাটক। নেক্সট কোয়েশ্চনটা হয়েছে ডান্ডিয়া ইজ এ পপুলার ড্যান্স অফ, অর্থাৎ ডান্ডিয়া হয়েছে এক জনপ্রিয় নৃত্য। ইয়ার উদ্দত্তটো হব এ গুজরাট। ডান্ডিয়া হয়েছে গুজরাটের এক জনপ্রিয় নৃত্য। কোয়েশ্চন নম্বর 24, হুইচ ইজ পোস্ট হার্ভেস্ট ফোক ড্যান্স ইন আসাম, অর্থাৎ অসমত শস্য চপোৱাৰ পিছৰ লোকনৃত্য কোনটো? ইয়াৰ উদ্দত্তটো হ'ব বি বিহু। বিহু হৈছে অসমত শস্য চপোৱাৰ পিছৰ লোকনৃত্য। নেক্সট কোৱেশ্যনটো হ'ল বিৰজু মহাৰাজ ইজ এ ৱেল নন এক্সপনেণ্ট অফ, অৰ্থাৎ বিৰজু মহাৰাজ এজন প্ৰসিদ্ধ বেক্ষক আছিল। ইয়াৰ উদ্দত্তটো হ'ব বি কথক। বিৰজু মহাৰাজ এজন কথকৰ প্ৰসিদ্ধ বেক্ষক আছিল। নেক্সট কোৱেশ্যনটো হ'ল ৰাজস্থানী এণ্ড পাহাৰী স্কুলছ আৰ্ট ফৰ্মছ আৰ ফেমাছ ফৰ, অৰ্থাৎ ৰাজস্থানী আৰু পাহাৰী স্কুলৰ কলা কিহৰ বাবে বিখ্যাত? ইয়াৰ উদ্দত্তটো হ'ব ডি পেইণ্টিং। ৰাজস্থানী আৰু পাহাৰী স্কুলৰ কলা পেইণ্টিঙৰ কাৰণে বিখ্যাত। কোৱেশ্যন নম্বৰ 27, হুইচ মনুমেণ্ট ইজ ন'ন এজ দ্য নেশ্যনেল মনুমেণ্ট অফ ইণ্ডিয়া, অৰ্থাৎ কোনটো স্মাৰকক ভাৰতৰ ৰাষ্ট্ৰীয় স্মৃতিস্তম্ভ বুলি কোৱা হয়? ইয়াৰ উদ্দত্তটো হ'ব এ ইণ্ডিয়া গেট। ইণ্ডিয়া গেটক ভাৰতৰ ৰাষ্ট্ৰীয় স্মৃতিস্তম্ভ বুলি কোৱা হয়। নেক্সট কোৱেশ্যনটো হ'ল হোৱেৰ ইজ পুষ্কৰ ফেয়াৰ হেল্ড, অৰ্থাৎ পুষ্কৰ মেলা ক'ত অনুষ্ঠিত হয়? ইয়াৰ উদ্দত্তটো হ'ব বি আজমেৰ। পুষ্কৰ মেলা আজমেৰত অনুষ্ঠিত হয়। কোৱেশ্যন নম্বৰ 29, হুইচ ফিল্ড অফ আৰ্ট জামিনী ৰয় মেক্স হিজ নেম, অৰ্থাৎ কোনটো কলাক্ষেত্ৰত জামিনী ৰয়ে তেওঁ নাম অৰ্জন কৰিছে? ইয়াৰ উদ্দত্তটো হ'ব চি পেইণ্টিং। জামিনী ৰয়ে পেইণ্টিঙত তেওঁ নাম অৰ্জন কৰিছে। কোৱেশ্যন নম্বৰ 30, হু ৱাজ দ্য পিয়নাৰ অফ দ্য বেংগল, অৰ্থাৎ বংগৰ পথ প্ৰদৰ্শক কোন আছিল? ইয়াৰ উদ্দত্তটো হ'ব ডি অৱনীন্দ্ৰনাথ টেগৰ। অৱনীন্দ্ৰনাথ ঠাকুৰ আছিল বংগৰ পথ প্ৰদৰ্শক। যদি ভিডিওটো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিডিঅ' চাবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।